হাই ফ্ৰেণ্ডছ মু আপোনালোক স্বাগত কৰু জিটেক চেনেলটো আজি আপোনাৰ এই ভিডিঅ' মাধ্যমেৰে দেখা পাৰিব কি যদি আপোনাৰ ভোটৰ আই ডি কাৰ্ড হজি কিযিছে আৰু আপোনাৰ নোৱাৰা ভোটৰ আই ডি কাৰ্ড অৰ্ডাৰ কৰিবিতি আপোনাৰ অনলাইন মাধ্যমেৰে নোৱাৰা ভোটৰ চৰ্ভিছ পোৰ্টা দ্বাৰা আপোনালোকৰ সেই ভোটৰ আই ডি কাৰ্ডৰ যি নিভি চি কাৰ্ডটি আপোনাৰ কেমি অৰ্ডাৰ কৰিপাৰিবা প্ৰসেছ চলু দেখিবা

এঠা আচিলা যদি আপোনাৰ ৱেবছাইট্ৰে পূৰ্ব ৰেজিষ্ট্ৰেচন কৰিন ভি এছ পি পোৰ্টালে ৰেজ্ৰেচন কৰিলে ত' এঠিৰে আপোনাৰ চাহিলে লগ ইন উপে ক্লিক কৰি আপোনালোকৰ মোবাইল নম্বৰ আৰু পছৰ্ড দি আপোনাৰ লগ ইন কৰি পাৰিবা যদি আপোনাৰ নিউ ইউজৰ আগত আপোনাৰ কোনো ৰেজ্ৰেচন কৰি প্ৰথমে সাইন উপেৰে ক্লিক কৰি আপোনাক প্ৰথমে ৰেজিষ্ট্ৰেচন কৰিব পাৰিব ৰেজিষ্ট্ৰেচন কৰিব প্ৰথমে এঠাই আপোনালোকৰ মোবাইল নম্বৰটি দিয় ତା'ପରେ ଯଦି ଆପଣଙ୍କର ଇମେଲ୍ ଆଇ ଡ଼ିଟି ଅଛି ତାହେଲେ ଏଠି ଆପଣ ଦେଇପାରନ୍ତି ଇମେଲ୍ ଆଇ ଡ଼ିଟି ଅପସନାଲ୍ ଅଛି ନ ଦେଲେ ବି ଚଳିବ ତା'ପରେ ଏଠି ଯେଉଁ କ୍ୟାପଚେଟ୍ ଇସ୍ୟୁ କରୁଛି ସେଠି ଆପଣ ଏଠାରେ ଟାଇପ୍ କରନ୍ତୁ ଟାଇପ୍ କରିସାରିଲା ପରେ ଆପଣ କଣ୍ଟିନ୍ୟୁ ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ ଯେମିତି ଆପଣ କଣ୍ଟିନ୍ୟୁ ଉପରେ କ୍ଲିକ୍ କରୁଛନ୍ତି ନେକ୍ସଟ୍ ପେଜ୍ରେ ଏଠାରେ ଆପଣଙ୍କର ଫାଷ୍ଟ ନେମ୍ ଟି ଦିଅନ୍ତୁ ତା'ପରେ ଲାଷ୍ଟ ନେମ୍ ଜାଗାରେ ଆପଣଙ୍କର ସନ୍ ନେମ୍ ବା ଲାଷ୍ଟ ନେମ୍ ଟି ଦେଇ ଦିଅନ୍ତୁ ଦେଇ ସାରିଲା ପରେ ଏଠି ଆପଣଙ୍କୁ ଗୋଟିଏ ପାସ୍ୱାର୍ଡ଼ କ୍ରିଏଟ୍ କରିବା ପାଇଁ ପଡ଼ିବ পাছৱৰ্ড টি এনে এমি কিছু দিয়া যেতিয়া কেপিটালেৰ স্মল লেটৰ নেম নামৰ ৱিথ ছিম্বল যেতিয়া যেমিতি আপোনাৰ একজামপুলে দেখুচি সেই টাইপে কিন্তু আপোনাৰ ইচ্ছা অনুসৰি আপোনাৰ পাছৱৰ্ড টিপে সেমি কনফৰ্ম পাছ জাগে আপোনালোকৰ সেই পাছৱৰ্ড টুনি থাকে টাইপ কৰোঁ দেন তাৰপৰা আপোনাৰ ৰিকুৱেষ্ট অ' টি পি উপ ক্লিক কৰি দিয়ন্তু যিমি আপোনাৰ ৰিকেষ্ট অ টি উপ ক্লিক কৰোঁ আপোনাৰ সেই মোবাইল নম্বৰটো গোটেই অ' টি পি যাব সেই অ' টি পি টি আপোনাৰ এই দিয়ন্তু অ' টি পিাৰি আপোনাৰ ভেৰিফায় সবমিট উপে ক্লিক ক'লা আপোনাৰ ৰেজিষ্ট্ৰেচন প্ৰসেছি চক্সেছু হৈ যাব দেন তাৰপৰা এই আপোনাৰ লগিৰে ক্লিক কৰি আপোনাৰ লগি ইন হৈ লগ ইন কৰিব আপোনালোকৰ সেই মোবাইল নম্বৰটি দিয় মোবাইল নম্বৰটো আপোনাৰ ৰেজিষ্ট্ৰেচন টাইমে দিছিলে তাৰপৰা আপোনালোকৰ সেই পাছৱৰ্ড টিন্তু যদি পাছৱৰ্ড টি ভু ত আপোনাৰ ফৰৱৰ্ড পাছৱৰ্ড উপ ক্লিক কৰি আপোনাৰ সেই পছৱৰ্ড টি ৰিট কৰি পাৰিব সেই পাছৱৰ্ডটি এই সাৰি যোন গোটেই কেপচল কৰোঁ সেই আপোনাৰ এই টাইপ কৰোঁ তাৰপৰা আপোনাৰ ৰেষ্টপি উপ ক্লিক কৰি দিয়ন্তু যেমিতি আপোনাৰ ৰকুৱেষ্ট ক্লিক কৰিব আপোনাৰ সেই মোবাইল নম্বৰটো গোটেই অ' টি পি যাব সেই যে আপোনাৰ এই দিয়ক

তাপরে তাঁর যে ইপেক নম্বর বা ভোটর আইডি কার্ড কম্বরটি এখানে দিওত দিয়ে সারা পরে আপনার সবিট উপরে ক্লিক করে দিব যেমি আপনার সবিট উপরে ক্লিক করি এখানে আপনার সেই ভোটর আইডি ক্ডর ডিটেলস আসব যেমি কি তাঁর টাট আসেম্বি কনস্টিচুয়েসি বা বিধানসভা মন্ডলী পার্ট নম্বর সিরিয়াল নম্বর তাঁর নেম সন নেম রিলেটিভ নেম এবং রিলেটিভ সন নেম আপন এখানে শো করু যদি এসব ঠিক আছে দেন আপনার ওকে করে দিব অ'কে কলপে এই আপোনালোকৰ এপ্লিকেচন ফৰ জাগে ক' কৰিবলৈ চাওঁ সেইটি আপোনাৰ চুজ কৰ যিহেতু আজি আমাৰ ভোটৰ আইডি কাৰ্ড ৰিপ্লেছমেণ্ট বা অৰ্ডাৰ কৰিবছোপ ৰিপ্লেছমেণ্ট ইপিক্ উইদউট কাৰেকচনক চিলেক্ট কৰিব তাৰপৰা অ'কে উপে ক্লিক কৰি দিয়া যিমি আপোনাৰ অ'কে উপে ক্লিক কৰিব আপোনাৰ স্থানলৈ ফৰ্ম এইট্ৰ আপ্লিকেচন ফৰ্ম টিপি যাব এঠি আপোনালোকৰ এ টু ই যায় সমস্ত ষ্টেপ আপোনাক কমপ্লিট কৰিব পাৰিব তো যদি আপোনালোকৰ ভোটৰ আই ডাৰ্ডেৰে কিছু ভোল অতি আও তাক আপোনাৰ কৰেকচন কৰোঁ আৰু আপোনাৰ এঠাই ভোটৰ আই ডি কাৰ্ডটো অৰ্ডাৰ বা ৰিপ্লেছমেণ্ট কৰোঁ আপোনালোকৰ সেই ভোল টি ভোটৰ আই ডাৰ্ড প্ৰিণ্টে আ

তো আপোনালোকৰ মেণ্ডেটৰী নুহে যদিও অঁ আপোনাৰ দিয়ন্তু তাৰপৰা আপোনাৰ চিম্পলি নেক্সট উপে ক্লিক কৰোঁ নেক্সট উপেৰে ক্লিক কলপে এঠাই আপোনালোকৰ সবুঠু গুৰুত্বপূৰ্ণ কথা হ'ল আপোনালোকৰ ভোটৰ আইডি কাৰ্ড আপোনাৰ কোনপাই ৰিপ্লেছমেণ্ট কৰিবলৈ চাওঁ যদি আপোনাৰ ভোটৰ আইডি কাৰ্ড হজি যিহে আপোনাৰ লষ্ট উপৰি ক্লিক কলপেৰে এঠাই আপোনাক এফ আই আৰ বা পুলিচ ৰিপোৰ্ট অপলোড কৰিব পাৰিব যার সাইজটি রয়েছে মেক্সিমাম টু এম এবং ফর্ম্যাটটি রয়েছে জেপিজি জি জেপি কিংবা পিড ফর্মাট তবে ল্র ক্লিক কলে এটি আপনার এফআইআর কিংবা পুলিশ রিপোর্ট অপলোড করি কিন্তু যদি আপনার সেই ভোটর আইডটি বাত্যা কিংবা নিঁয়গি কিংবা অন্য কোশি ন্যাচুরা ডিজাস্টার দ্বারা আপনার সেই ভোটর নষ্ট হয়ে যাই বা খারাপ হয়ে তাহলে আপনি এই সেকেন চুজ করত নহে আপনার মিউটিলেটেড উপরে ক্লিক করে পারেন ত যদি আপোনালোকৰ নেচুৰাল ডিজাষ্টাৰ দ্বাৰা আপোনালোকৰ ভোটৰ আইডি কাৰ্ড নষ্ট হৈ যায় ত'লে আপুনি এই চেকেণ্ড অপচন টি চুজ কৰি পাৰিম তপচন টি চুজ কল আপোনাৰ নেক্সট উপেৰে ক্লিক কৰি দিয়ক নেক্সট ষ্টেপটি ৰিক্লেৰেচন এই আপোনাৰ প্লেছ জাগে আপোনালোক এৰিয়া নাম টি আপোনাৰ দিয়ন্তু তাৰপৰা পুনি থাকে নেক্সট উপেৰে ক্লিক কৰি দিয়ন্তু দে আপোনালোক গোটেই কেপচৰ কোড শো কৰো সেইটোৱে আপোনাৰ এই টাইপ কৰি দিয়ন্তু কেপচৰ টাইপ কৰিছাৰিলা আপোনাৰ প্ৰিভিউ এণ্ড চব্মিট উপে ক্লিক কৰোঁ যেমিতি আপোনাৰ সেই ক্লিক কৰিমাৰ ফৰ্ম এইট্ৰ আপ্লিকেচন ফৰ্ম টি অপন হৈ যাব এই আপোনাৰ ভাল ভাৱে চেক কৰি দিয়ক আপোনালোকৰ এই সমস্ত ডিটেইলছ ঠিক অতি কি নাই যদি কিবি ভা ত'লে এতিয়া আপোনাৰ কিপ্ এডিটি ক্লিক কৰিছে সমস্ত ডিটেইলছক পুনি থাকে এডিট কৰি পাৰিবা যদি আপোনাৰ সমস্ত ডিটেইলছ ঠিক অঁ দিন আপোনাৰ চব্মিট উপেৰে ক্লিক কৰি দিয়া যিমি আপোনাৰ চব্মিট উপে ক্লিক কৰি আপোনাক সেই পচাৰিব আু চিঅৰ ইউ ৱাণ্ট টু সব্মিট দিছ ফৰ্ম ই কৰি দিয়ক ইয়েছ কলপেৰে আপোনৰ সেই আপ্লিকেশ্যন ফৰ্মচেছফুলি সব্মিট হৈ যাব আৰু আপোনাৰ গোটেই ৰেফাৰেন্স নম্বৰ জেনেৰেট হৈ যাব ৰেফৰেঞ্চ নম্বৰটি আপোনাৰ লেখি নি কি কপি কৰি নিয়ু এপ্লিকেশ্যন ষ্টাটছু চেক কৰিব এড়া এতিয়া আপোনাৰ ডাউনলোড একন'লেজমেণ্ট উপৰি ক্লিক কৰি আপোনালোকৰ সেই একেজমেণ্ট স্লপ্টি আপোনাৰ ডাউনলোড কৰি পাৰিব যিৰে আপোনালোকৰ সেই ৰেফাৰেন্স নম্বৰ বি থাকিব এপ্লাই পৰে যদি আপোনালোকৰ আপ্লিকেশ্যন ষ্টাটছ টি আপোনাৰ চেক কৰিব ত'লে আপুনি এই ৱেবচাইটকু আছিল লগ ইন হ'ল এতিয়া আপোনাৰ ট্ৰাক আপ্লিকেশ্যন ষ্টাটছ ক্লিক কৰি দিয়ক দেন তাৰপৰা পেজে এই আপোনালোকৰ সেই ৰেফাৰেন্স নম্বৰটু যিটো আপোনাৰ আপ্লিকেশ্যন ফৰ্মিট কলপৰা পাইছিল ৰেফাৰেন্স নম্বৰটি সাৰিলা পাৰে এই আপোনালোকৰ ষ্টেট ক' আপোনাৰ চুজ কৰ তাৰপৰা চব্মিট উপে ক্লিক কৰি দিয়ন্তু সবমিট কলপ আপোনালোকৰ যি আপ্লিকেশ্যন ষ্টাটছ টি সেই আপোনালোকৰ শ' কৰিব তেতিয়া চেক কৰি পাৰিব কি সেই আপ্লিকেশ আপোনালোকৰ এপ্ৰুভ হ'ল কি নাই আপ্ৰুভ হবাৰ কিছুদিন ভিতৰত বাই পোষ্ট্ৰ আপোনাৰ সেই পি ভি ভোটৰ আই ডি গাড়ী আছিল যাব তে এঠাৰে মই আপোনালোক যদি আপোনালোকৰ ভোটৰ আই ডি কাৰ্ডেৰে কোনো কাৰেকচন কৰি এপ্ৰুভ হৈ যায় আপোনালোকৰ সেই ভোটৰ আইডিকাৰ্ড আচিব লেট হ'ব ত'লে আপোনাৰ চাইলে এঠাৰে ই পিক ডাউনলোড উপ ক্লিক কৰি এই আপোনালোকৰ ভোটৰ আইডিটো আপোনাৰ ডাউনলোড কৰি পাৰিব ভোটৰ আইডি কাৰ্ড কেতিয়া ডাউনলোড কৰা যায় তাৰ পূৰা প্ৰ'চেছ ভিডিঅ' আমেলে পূৰ্ব অপলোড হৈছাৰি আপোনাৰ চাইলে আই বটমৰে ক্লিক কৰি দেখি পাৰি তো এমি প্ৰচেছৰে আপোনাৰ ঘৰে বস্তি অতি সহজেৰে আপোনালোকৰ ভোটৰ আইডি কাৰ্ডৰ ৰিপ্ৰিণ্ট টু আপোনাৰ অৰ্ডাৰ কৰি পাৰিব যদি আপোনালোক ভিডিঅ'টো ভাল লাগিছে তেতিয়া আপোনাৰ ভিডিঅ'টো লাইক কৰি দিয়ক আপোনালোক সাংবাদিক ভিতৰত সেয়াৰ কৰি জনাওঁ আদি আপোনাৰ আম চেনে নোৱাৰো চেনেলটো সবসক্ৰাইব কৰি বেলাইকন দবাই অল নোটিকেশ্যন কৰি দিয়ক তাকে যেতিয়া ভিডিঅ' অপলোড কৰিবি আপোনাক দেখি পাৰিব থেংক ইউ ফৰ ৱাচিং